নমস্কাৰ নিৰ্বাচনী কুচকাৱাজ আৰম্ভ হৈছে আৰু দিল্লীত কোনে চৰকাৰ গঠন কৰিব তাৰ বাবে বিভিন্ন ধৰণৰ ইতিমধ্যে সভাসমূহ আৰম্ভ হৈছে আমি দেখিছোঁ ধুলে নগৰে আহিছে নমিনেশ্যন অৰ্থাৎ যি মনোনয়ন পত্ৰ দাখিল কৰিছে লোকসভা আকৌ কৈছোঁ বিধানসভাৰ ইলেকশ্যন নহয় পঞ্চায়তৰ ইলেকশ্যন নহয় লোকসভাৰ নিৰ্বাচন বিশেষকৈ অসমৰ পৰা চৈধ্যগৰাকী প্ৰতিনিধি আমি নিৰ্বাচন কৰিম আপুনি মই মিলি নিৰ্বাচন কৰিম আৰু এই চৈধ্যগৰাকী প্ৰতিনিধিয়ে অসমৰ ভৱিষ্যত কি হ'ব অসমত কিমান উদ্যোগ আহিব অসমৰ শিক্ষা ব্যৱস্থাটো কি হ'ব অসমৰ বানপানী সমস্যা কি হ'ব অসমৰ বিদেশী সমস্যাটো কি হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক যি ভৱিষ্যত কি হ'ব সমগ্ৰ বিষয় সমগ্ৰ বিষয় নিৰ্ধাৰণ কৰিবই চৈধ্যজনে কাৰণ আইনী প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব চৈধ্যজনে দিল্লীৰ দৰবাৰত বিশেষকৈ কেন্দ্ৰীয় সূচীত অৰ্থাৎ কেন্দ্ৰই যিসমূহ বিষয়ৰ ওপৰত আইন বনাই এওঁলোকৰ এটা মাত মাতিব আজি আমি কথা পাতিম ৰাজনৈতিক দলসমূহে নিজৰ প্ৰাৰ্থীক সদায় শ্ৰেষ্ঠ বুলি কয় আপত্তি নাই তেওঁলোকৰ সেয়া দায়িত্ব আৰু কৰ্তব্য গতিকে আমি ৰাজনৈতিক দলৰ প্ৰতিনিধিক আজি নিমন্ত্ৰণ কৰা নাই পাঁচগৰাকী নিৰপেক্ষ আজি সম ব্যক্তিত্বক আমি নিমন্ত্ৰণ কৰিছোঁ আজি দ্য বাৰ্ণিং ট্ৰপিকলে আৰু তেওঁলোকৰ পৰা জানিম যি নিৰ্বাচনত ইতিমধ্যে প্ৰাৰ্থী ঘোষণা কৰা হৈছে তেওঁলোকৰ লোকসভাৰ সাংসদ আকৌ কৈছোঁ মই লোকসভাৰ সাংসদ হোৱাটো কিমান যোগ্যতা আছে আৰু দিল্লীৰ দৰবাৰত গৈ অসমৰ বিষয়সমূহ উত্থাপন কৰিবলৈ তেওঁলোক কিমান সামৰ্থ কাৰণ মই আকৌ কৈছোঁ যে পাৰ্টী নিজৰ নিজৰ তেওঁলোকৰ এজেণ্ডা আছে কিন্তু প্ৰাৰ্থীও তাতকৈ বেছি গুৰুত্বপূৰ্ণ হয় পাৰ্টিটো গুৰুত্বপূৰ্ণ কিন্তু প্ৰাৰ্থী তাতকৈ বেছি গুৰুত্বপূৰ্ণ আমি এই পাঁচগৰাকী অতিথিৰ দৃষ্টিভংগীৰে চাম এই চৈধ্যগৰাকী যি চৈধ্যগৰাকী যে আমি নিৰ্বাচন কৰিম সমষ্টিত যিটো দিয়া হৈছে নাম এওঁলোক কিমান যোগ্য আপোনাৰ মোৰ কথা কিমান ক'ব আকৌ কৈছোঁ যে এওঁলোকৰ ওপৰত আমাৰ ভৱিষ্যত নিৰ্ভৰ কৰে গতিকে এওঁলোকৰ বিষয়ে আমি জনাতো প্ৰয়োজন ময়ো জানো এওঁলোকৰ পৰা কেইবাগৰাকীও অতিথি উপস্থিত আছে ষ্টুডিঅ'ত উপস্থিত আছে বিশিষ্ট অধিবক্তা নেকিবুৰ জামান ডাঙৰীয়া ষ্টুডিঅ'ত উপস্থিত আছে জ্যেষ্ঠ সাংবাদিক জিতুমণি বৰা ডাঙৰীয়া ষ্টুডিঅ'ত উপস্থিত আছে ৰাজনৈতিক নেত্ৰী সমাজকৰ্মী মীৰা বৰঠাকুৰ বাইদেউ ডক্টৰ জ্ঞানেন বৰ্মন ডাঙৰীয়া অধ্যাপক আৰু ৰাজনৈতিক বিশ্লেষক তথা অধিবক্তা উমি ডেকা উপস্থিত আছে বিশেষকৈ যুৱ প্ৰজন্মৰ যথেষ্ট জনপ্ৰিয়গৰাকী তাৰ্কিক মই আৰম্ভ কৰিছোঁ নেকিবুৰ জামান ডাঙৰীয়া আকৌ কৈছোঁ যে লোকসভাৰ নিৰ্বাচন প্ৰতিটো ৰাজনৈতিক দলে প্ৰতিশ্ৰুতি দিছে সেয়া বেলেগ বিষয় পাৰ্টী সম্বন্ধে আজি আমি সিমান নাপাতোঁ কেণ্ডিডেট সম্পৰ্কে যদি পাতোঁ এই যিবিলাক টিকেট দিয়া হয় ক্ৰাইটেৰিয়া কি হৈছে বুলি ভাবে যোগ্যতা নে আন কিবা কিবি ক্ৰাইটেৰিয়া থাকে দিল্লীৰ সদন যিখন লোকসভা বা ৰাজ্যসভা এই সদনবিলাকক ৰাজ্যখনৰ জ্বলন্ত সমস্যা ৰাজ্যখনৰ সন্মুখত মানে দেখা দিয়া ধুমুহাসমূহ প্ৰকৃত অৰ্থত ইংৰাজী হিন্দী বা অন্যান্য ভাষাত সুন্দৰকৈ প্ৰতিষ্ঠা কৰাৰ লগতে ভাৰতবৰ্ষত মানে কেন্দ্ৰীয় স্তৰত যাতে অসমৰ সমস্যাবিলাক বিভিন্ন স্তৰত তাক প্ৰতিনিধিত্ব কৰিব পৰা শক্তিশালী নেতাৰ প্ৰয়োজন কিন্তু আমি দেখিছোঁ যে হেমবৰুৱাৰ নিচিনা ইয়াত পাৰ্লিয়ামেণ্টত গৈছিল আমি দেখিছিলোঁ যে বিশ্ব গোস্বামীৰ নিচিনা মানুহ আমি দেখিছিলোঁ দীনেশ গোস্বামীৰ নিচিনা শক্তিশালী সংসদ বা কেন্দ্ৰীয় মন্ত্ৰী সময়ত আমি দেখিছিলোঁ বীৰেণ বৈশ্যকো দেখিছিলোঁ কিছু ক্ষেত্ৰত বা কুমাৰ দীপক দাসক দেখিছিলোঁ কিছু ক্ষেত্ৰত যিবিলাকে সদনত অন্তৰত দৃষ্টি আকৰ্ষণ কৰিব পাৰিছিল কিন্তু ক্ৰমান্বয়ে আমি দেখিলোঁ যে বিগত দিনবোৰত ই যথেষ্ট দুৰ্বল হৈ পৰিল বিগত লোকসভাত আমি দেখিলোঁ যিসকল গৈছিল সংসদ তাৰ ভিতৰত বিশেষভাৱে কলিয়াবৰত এইবাৰো তেওঁ প্ৰতিনিধিত্ব কৰিব বিচাৰিছে গৌৰৱ গগৈ তেওঁ ইংৰাজী তেওঁৰ হিন্দী ৰাষ্ট্ৰীয় স্তৰত তেওঁ মানে পাৰ্লিয়ামেণ্টতে হওক বা বিভিন্ন আপোনাৰ নিউজ চেনেলবিলাকত দলীয়ভাৱে বক্তব্য কিনিয়ে কিন্তু মানুহক আকৰ্ষিত কৰিছিল ঠিক তেনেকৈ যদি আজি চোৱা যায় বদৰুদ্দিন আজমলেও তেওঁ কিন্তু সদনত অসমৰ বিভিন্ন সমস্যাৰ সম্পৰ্কত তেওঁ জোৰদাৰভাৱে উৰ্দুতে হওক হিন্দীতে হওক তেওঁ এটা সুন্দৰ তাতে প্ৰতিবাদ সাব্যস্ত কৰিব সক্ষম হৈছিল যদি আমি কেণ্ডিডেট হিচাপে যাওঁ দল হিচাপে আজি তেনেকৈ আমাৰ ধৰি লওক প্ৰতাম স্পীকাৰ হিচাপে ৰমেন ডেকা আছিলে বা তেওঁক টিকেট দিয়া নহ'ল কিয় নিদিলে মই নাজানো ঠিক তেনেকৈ আজি আৰ পি শৰ্মা তেওঁৰো জ্ঞান গৰিমা থকা ব্যক্তি আছিল সেইজন মানুহকো কিন্তু আজি দলটোৱেই প্ৰত্যাশিত কৰিলে গতিকে আজিৰ দিনত যদি আমি চাওঁ এনেকুৱা মানুহ সদনলৈ যাব লাগে যি দল আমি এজন নাগৰিক হিচাপে বিচাৰোঁ যে আমাৰ যিখিনি বেদনা আমাৰ যিখিনি সমস্যা সদনত যাতে প্ৰকৃত ক্ষেত্ৰত তেওঁলোকে প্ৰতিনিধিত্ব কৰি সেইবিলাক দাঙি ধৰিব পাৰে সদন বুলিয়ে নহয় ৰাষ্ট্ৰীয় স্তৰত আমাৰ সমস্যাবিলাক যেনে বানপানী গৰাখহনীয়াকৈ আৰম্ভ কৰি বিভিন্ন যিবিলাক জৰ্জৰিত হৈ পৰিছে অসমখন এই গোটেইবিলাক সমস্যা যাতে ৰাইজৰ মাজলৈ নিব পাৰে ভাৰতবৰ্ষৰ মানে কেন্দ্ৰত এই বস্তু প্ৰতিষ্ঠা কৰিব পাৰে আজি মই দেখিছোঁ যে কেণ্ডিডেট যিবিলাক চিলেকশ্যন কৰিছে দলবিলাকে আমি কোন দলটো মই বাদ দিলো কিন্তু দল হিচাপে যদি আমি চাওঁ যে ডিব্ৰুগড়ৰ পৰা আপুনি চাওক ডিব্ৰুগড়ত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তেওঁলোকে কিবা ভুল কৰিছে এ চি এম এছৰ নামত বহুত অন্যায় হৈছে আজি চাহ বাগান আঁতৰি কৰিছে বেলেগ কথা কিন্তু কেণ্ডিডেট হিচাপে যদি চোৱা যায় আজি তেখেত কোৱালিফাইড কেন্দ্ৰীয় মন্ত্ৰী আছিল সেইটো কংগ্ৰেছৰ এটা হয়তো হাৰিলেও ভাল চিলেকশ্যন বুলি আমি ক'ব লাগিব ঠিক তেনেকৈ আপুনি যদি আজি যোৰহাটত চাবলৈ যোৱা যায় সুশান্ত বুঢ়াগোহাঁই সুশান্ত বুঢ়াগোহাঁই তেওঁ যে উচ্চ শিক্ষিত দিল্লীতে পঢ়া শুনা কৰা ইংৰাজী হিন্দীৰ আটাইবোৰ ভাষাৰ ওপৰত দখল আছে তেওঁ প্ৰতিনিধিত্ব কৰি কিমান বক্তব্য ৰাখিব মই নাজানো কিন্তু তেওঁৰ সেইখিনি ক্ষমতা আছে ঠিক তেনেকৈ আজি যদি আপুনি চাই গৌৰৱ গগৈ কথাটো মই আগতে ক'লোঁ ঠিক তেনেকৈ আপুনি প্ৰদ্যুৎ বড়োলৈ নগাঁৱত যদি চাই প্ৰদ্যুৎ বড়োলৈ দিল্লীতে পঢ়া শুনা কৰা ভাল ইংৰাজী ভাল হিন্দী কোৱা ব্যক্তি তেওঁলোকে কিমান দূৰ আমাৰ এই মনোকামনাবিলাক পূৰণ কৰিব পাৰে মই নাজানো কিন্তু কেণ্ডিডেটৰ শিক্ষাগত অৰ্হতা আৰু মানুহক তেওঁলোকক মানুহক কনভিনচ কৰিব পৰা যিখিনি ক্ষমতা এই ক্ষমতাখিনি যথেষ্ট পৰিমাণে আছে আজি যদি ইউ ডি এফক আমি গ্ৰহণ কৰা নাই বা নকৰোঁ বেলেগ কথা আজি তেওঁলোকৰ কেন্দ্ৰত যদি চোৱা যায় যিজন বৰপেটাৰ পৰা দিছে ৰফিফ ডক্টৰ ৰফিফ তেওঁ এজন অধ্যাপক আৰু সাংঘাতিক জ্ঞান থকা মানুহ মই কেইবাবাৰো তেওঁক পাইছোঁ টকশুত পাইছোঁ তেওঁ মানে বিষয়বিলাক সুন্দৰকৈ উত্থাপন কৰিব পাৰে আজি তেনেকে আপোনাৰ সুস্মিতা দেৱ তেওঁ এজনী বাহিৰত বিদেশত পঢ়ি অহা ভাল ইংৰাজী ভাল হিন্দী কোৱা এগৰাকী মহিলা তে এনেকুৱা জনৰ যদি বিশ্লেষণ কৰা যায় কেন্দ্ৰিতৰ ক্ষেত্ৰত আজি মই ৰূপক শৰ্মাৰ কথা বেয়া বুলি ক'ব নোৱাৰো ৰূপক শৰ্মা মানুহ হিচাপে যথেষ্ট ভাল মানুহ যথেষ্ট ভাল মানুহ কিন্তু কিমান দূৰ প্ৰতিনিধিত্ব কাৰণ অভিজ্ঞতাৰ কথা থাকিব শিক্ষাগত অৰ্হতাৰ কথা থাকিব বা কুইনোজা বা অসম আন্দোলনত আমিয়ে তেওঁলোকৰ ঘৰতে প্ৰায় সময় কটাইছিলো কিন্তু কোন সময় ব্যক্তিগতভাৱে মোৰ কোনো শত্ৰুতা দায়িত্ব নেজৰি আপোনালোকে কেণ্ডিডেট হিচাপে ক'বলৈ যোৱা হয় আজি আপোনালোকৰ সংবাদ মাধ্যমে দেখিছোঁ তেওঁৰ কিমান শিক্ষাগত অৰ্হতা এইবিলাক এটা প্ৰশ্ন আহি পৰে আজি মঙ্গলৈত ভূৱনেশ্বৰ কলিতা এজন জ্যেষ্ঠ অতি জ্যেষ্ঠ তেওঁ কেইবাবাৰো প্ৰতিনিধিত্ব কৰিছে গুৱাহাটীতে হওক বা ৰাজ্যসভাতে হওক আৰু বিশেষকৈ কেবৰ সময়ত তেওঁৰ যিটো ভূমিকা যিধৰণে তেওঁ এটা ভাল সেই সম্পৰ্কত তেওঁ ষ্টেণ্ড আছিল এই ক্ষেত্ৰত নিশ্চয় নিশ্চয় আৰু কেণ্ডিডেটসমূহৰ বিষয়ে পাতি যিটো মণি বৰা ডাঙৰীয়া আপোনাৰ ওচৰত আহিব বিচাৰিছোঁ আৰু যিটো ক্ৰাইটেৰিয়া হয় সাধাৰণতে মই আকৌ কৈছোঁ যে জনতাই চব জানে তথাপিও মই কৈছোঁ যে কেণ্ডিডেট চিলেকশ্যনৰ ক্ষেত্ৰত আমাৰ সাধাৰণতে হয় যে এম পি এ ৰাস্তা ঘাট বনাইছে নাই মই ভাবোঁ সেইটো এম পিৰ কাম নহয় যদিও এম পি লেট এটা ফাণ্ড থাকে আমাৰ হয় এম পিয়ে ঘৰে ঘৰে গৈছে নাই মানুহৰ লগত কিমান টাচ ৰাখিছে মই ভাবিছোঁ সেইটো ভাবোঁ যে মই ভাবোঁ আপুনি শুদ্ধ কৰি দিব যে সেইটো এম পিৰ কাম নহয় এম পি এজনৰ কাম হ'ব যে ডেফিনেটলি মানুহ লগত টাচ থাকিব দিল্লীত বিষয়সমূহ এতিয়া যদি মই পল্লৱ লোচনৰ কথা কওঁ হিমন্ত বিশ্ব শৰ্মা নাথাকিলে তেওঁ যে তাত বহি থাকিবও পাৰিব গোটেই দিনটোলি যদি কওঁ মোৰ কিন্তু সন্দেহ আছে পল্লৱ ৰোচন দাসক অসম বিধানসভাৰ কথা নকওঁ উইদাউট হিমন্ত বিশ্ব শৰ্মা পল্লৱ ৰোচন দাসে যে বহিব যে সাহস কৰিব পাৰ্লামেণ্টত মোৰ ডাউট আছে গতিকে এই ক্ৰাইটেৰিয়াবিলাক আচলতে আকৌ কৈছোঁ যে সাংসদ নিৰ্বাচন কৰি আছোঁ আমি কিন্তু বেলেগ আমি নিৰ্বাচন কৰা নাই যিটো মই ক্ৰাইটেৰিয়াবিলাক কি হ'ব লাগে বুলি ভাবে ইয়াত প্ৰথম কথাটো হ'ল মানে সৰহভাৰটো যিবোৰ ৰাজনৈতিক দল আমাৰ কথাটো যে লোকসভা বা ৰাজ্যসভাৰ মজিয়াত লোকসভাৰ মজিয়াত সাংসদসকলে কিমান সজোৰে নিজৰ ৰাজ্যখনৰ সমস্যাবোৰ উত্থাপন কৰিব পাৰে ইয়াত কিন্তু এটা কথা আছে কংগ্ৰেছ বা বিজেপিৰ দৰে যিবোৰ ৰাষ্ট্ৰীয় ৰাজনৈতিক দল তেওঁলোকে লোকসভাত কি ক'ব বা কি ধৰণৰ কথাবোৰ ক'ব সেইবোৰ সংসদীয় দলে ঠিক কৰি দিয়ে গতিকে তেওঁলোকৰ লোকসভাৰ অধিৱেশনৰ আগে আগে সংসদীয় দলৰ বৈঠক বহে আৰু লোকসভা অধিৱেশনৰ বৈঠকৰ মাজত তেওঁলোকৰ সংসদীয় তেওঁলোকৰ দলীয় বৈঠক অনুষ্ঠিত হয় এতিয়া কথাটো হ'ল যে অসমৰ চৈধ্যজন সাংসদেই হয়তো সেই সুযোগ নাপায় তেওঁলোকক কোনোবা আজি ৰাণী ন আমি যদি নামেই শুনা ৰাজ্যসভাৰ কি কৈছে কি মিলিছে তেওঁ আমি নাযায় তাকে দেখাই পোৱা নাপায় আনকি হাইকমাণ্ড তেওঁক বিচাৰিবলগীয়া হৈছে এনেকুৱা ধৰণৰ হৈছে বাৰুতো বেলেগ প্ৰসংগ কিন্তু ঘটনা হৈছে কি এতিয়া ধৰক অসমৰ পৰা চৈধ্যজন সাংসদ আছে যোৱাবাৰ বিজেপিৰ সাতজন আছিলে কংগ্ৰেছৰ তিনিজন আছিলে ইউ ডি এফৰ তিনিজন আৰু হেৰিয়াৰ এজনীৰ দলীয় এজন আছিলে এতিয়া আপুনি যদি চাবলৈ যায় যে লোকসভাৰ মজিয়াত বিজেপিৰ সাতজন সাংসদৰ ভূমিকা আমি অত্যন্ত দুখ লগা দুখ লগা কথাটো হৈছে কি তেওঁলোকে হয়তো লোকসভাৰ মজিয়াত কথাবোৰ ক'ব কাৰণে সংসদীয় দলটোৱে কোনে ক'ব লোকসভাৰ মাজত বক্তব্য ৰাখিব বা বাজেট স্পীচেই হওক বা বিভিন্ন ক্ষেত্ৰত তেওঁলোকক ঠিক কৰি দিয়ে কিন্তু যদি সংসদীয় কমিটিৰ এইখন বৈঠক বহে তাত তেওঁলোকৰ যিটো ব্যক্তিত্ব তেওঁলোকে কথা ক'ব পাৰে তাত তেওঁলোকৰ বিষয়ে উত্থাপন কৰিব লাগে সেই বিষয়টো হয়তো কাইলৈ অসমৰ সাংসদজনে নকলে অসমৰ সমস্যা এটা বিহাৰ পঞ্জাৱ বা দিল্লী এজন বিজেপি সাংসদেও উত্থাপন কৰিব ডেফিনেটলি সেই সংসদীয় দলৰ যিখন বৈঠক অনুষ্ঠিত হয় সেই বৈঠকত অসমৰ সমস্যাবিলাকৰ বিষয়ে তেওঁলোকে ক'ব লাগে কিন্তু দুখৰ কথা যে সংসদীয় কমিটিৰ যিমানবোৰ বৈঠক অনুষ্ঠিত হ'ল অসমৰ বিজেপিৰ সাতজন সাংসদে অসমৰ সমস্যা হ'লে আনকি আপুনি জনজাতিকৰণৰ সমস্যা কওক আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ বান খহনে যিটো সমস্যা আছিলে বিজেপিয়ে সেইটো নচাত গ'লে যে আমিতো ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য নকৰোঁ এই বিষয়বোৰ বান খহনীয়া জনজাতিকৰণ আনকি নাগৰিকত্ব সংশোধনী বিধেয়কৰ লৈ পেলাই তেওঁলোকে সংসদীয় কমিটীৰ বৈঠকত কোনো ধৰণৰ এটা প্ৰস্তাৱ উত্থাপন নকৰিলে সাতজন সংসদে উমোহিতভাৱে সাত এজনে হয়তো ক'বলৈ এজন যিজন যিজনে হয়তো কথা ক'ব পাৰে যিজনে হয়তো হিন্দী বা ইংৰাজীটোৱে এক ক্ৰাইটেৰিয়া হ'ব বুলি মই নাভাবোঁ সেই পেলাই লোকৰ সমাজত অসমীয়াটো ভাষণ দিয়াৰ আছে তাত সংস্কৃতত ভাষণ দিছে পৰাগ চলাই অসমীয়াত ভাষণ দিছিলে প্ৰথমবাৰৰ কাৰণে গতিকে নিজৰ ৰাজ্যখনৰ কাৰণে যুঁজ দিছে তেওঁলোকে কিমান ইংৰাজী জানে শশীল থাৰুদে তেওঁলোকৰ ইংৰাজী পণ্ডিত নহয় তেওঁলোকে বুজিছে গতিকে কথাটো হৈছে কি সংসদীয় কমিটিৰ বৈঠকত অসমৰ বিজেপিৰ যি সাতজন সাংসদ আছে তেওঁলোকে অসমৰ সমস্যাসমূহ কিদৰে উত্থাপন কৰি পেলাই আজি প্ৰধানমন্ত্ৰীয়ে হওক অত্যন্ত সুযোগ পায় তেওঁলোকে লোক হয়তো সংসদৰ মাজত লোকসভাৰ মাজত সেই সুযোগ নাপাব পাৰে কিন্তু সংসদীয় কমিটীৰ বৈঠকত অমিত নিশ্চয় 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 প্ৰধানমন্ত্ৰীৰ দিছো আজি বেংগলত বা বিহাৰত যি দলৰে নহওক তেওঁলোক ইউনাইটেডলি থাকে বেংগলত সেই চি পি এম হওক কংগ্ৰেছ হওক বিজেপি হওক তেওঁলোকৰ বেংগলৰ সমস্যালৈ অসমৰ বিজেপি তেওঁ ই ডি এফ তেওঁ এ জি পি এই ভাগ বতোৱা হোৱাৰ কাৰণে আমাৰ আমাৰ যিটো লোকসভাৰ যিটো মানে ৰেকৰ্ড তাত চালে দেখিব যে লোকসভাৰ মাজত আটাইতকৈ নিমাতীকৈ এনে থকা সাংসদ আনিলে প্ৰাক্তন সাংসদ আমাৰ মণি কুমাৰ চুব্বা আৰু তেতিয়াই কংগ্ৰেছে আটাইতকৈ ভুল দৃশ্য লৈছেৰেন সিং একেবাৰে আটাইতকৈ

মহিলা ৰিপ্ৰেজে যিটো প্লে কৰা হয় নেকি অভাৰ অল তেওঁৰ ইণ্টেগ্ৰিটি বা কোৱালিফিকেশ্যনৰ ওপৰত নহয় তেওঁৰ ইনফ্লুৱেঞ্চটো কিমান নিৰ্ভৰ কৰি দিয়া হৈছে গতিকে বেটী আগৰ চানছেট নেহি বানেগি ত' বেটী বচেগি কেছে মানে ফৰ্মেলি য'ত দিব লাগে এজন দুজন হেমা মালিনীক দিছে জয়া প্ৰদাক দিছে ঠিকে আছে কিন্তু মহিলা ৰিপ্ৰেজেণ্টেশ্যন কিন্তু নৰেন্দ্ৰ মোদীৰ ফালৰ পৰাও বিশেষ একো অহা নাই হয় নহয় এইবাৰ কেৱল কেৱল ফুলদানি ন বেয়া নাপাব শব্দটো ফুলদানীৰ নিচিনা এটা দুটা সজাই থৈ সেইটো মই সদায় কৈ আহিছো মই সদায় এটা কথা অকল সাংসদ মানে বা বিধায়ক দিয়াৰ ক্ষেত্ৰতে কোৱা নাই সদায় কৈছো যে আমাৰ যিমান সভা সমিতি হয় প্ৰত্য়েকটো সভা সমিতিত দাইচ এখন থাকে তাত প্ৰত্যেকটো দলৰ মই দেখিছোঁ মহিলা মৰ্চা বা মহিলা উইং বুলি এটা ইমান ডাঙৰ এটা উইং থাকে কিন্তু তেওঁৰ কাৰণে দাইচত এখন চকী নাথাকে সদায় মহিলাসকলক ব্যৱহাৰ কৰে যে গামোচা দিয়াত ব্যৱহাৰ কৰে তামোল পাণ দিয়াত ব্যৱহাৰ কৰে সেইটো কিয় মহিলাসকলক সমবেত সংগীতকাৰ আৰু আমাৰো অধিকাংশক মহিলাই সেইটোতে সন্তুষ্টি লয় একচুৱেলি সেইকাৰণে মই এটা কথা ভাবিছোঁ যে মহিলাসকলক

কওঁ যদিও মই বিজেপিৰ পৰাবৰ কাৰণে বহিষ্কৃত হৈছো বিজেপিৰ হয় মই যদি বিজেপিৰ কথাই কয় মই জানাত আজি হেমপ্ৰভা বৰঠাকুৰ বুলি একদম বেয়া দিনৰ পৰা খুব ষ্ট্ৰং মহিলা তেওঁ ডিব্ৰুগড়ৰ তেওঁ ইমান ষ্ট্ৰাগল কৰি পেলাই পাৰ্টি কৰা মহিলা আৰু ভকেল মহিলা মোৰ এটা বিশ্বাস আছে তেওঁক যদি আজি বিধায়ক এটাও বনালেহেঁতেন ন তেওঁ কিন্তু এচেম্বলিত আহি মাত মাতিব পাৰিলেহেঁতেন তেনেকৈ যুগবলা বুঢ়াগোহাঁইও আছিলে যথেষ্ট ভকেল কোৱালিফাইড তেওঁ এখন স্কুলৰ প্ৰিন্সিপাল হিচাপে কাম কৰি আছে তেনেকৈ আপুনি যদি বিজুলী কলিতা মেধিৰ কথাও কয় তেতিয়া পাছ মহিলা এগৰাকী কৰে ক'ৰবাত পাৰিলেহেঁতেন কিন্তু কুইন বাইদেউক মই নষ্ট কৰা নাই কুইন বাইদেউক টিকেট দিছে ইটচ অ'কে কিন্তু ক্ৰাইটেৰিয়া যদি আপুনি যদি গোটেই বস্তুটো চাই তেতিয়া বয়সৰ ফালৰ পৰা এতিয়া তেওঁলোকে কৈছে যে আমি পাৰফৰ্মেঞ্চৰ কাৰণে মানে তেখেতক দিছে যদি পাৰফৰ্মেঞ্চ চাই তেতিয়াহ'লে যদি বিজয়া বাইদেউক আজিৰ তাৰিখত যদি ব্যক্তিগতভাৱে মই বেয়াও পাওঁ বাইদেউ হাইলি এডুকেটেড মহিলা এগৰাকী আৰু বাইদেউক অসমত সেই যদি আপুনি প্ৰেক্ষাপটটো চাই হয়তো ভাৰতবৰ্ষত তেনেকুৱা নাই নৰ্থ ইণ্ডিয়ান যিবিলাক ষ্টেট আছে তাত উইমেনৰ ঝানচিৰ বাই লক্ষ্মী গাই এক্সপেক্ট কৰি পিছৰ পৰ্যায়ত কিন্তু উইমেন ইমান নাই একচেপ্ট কাৰোবাৰ ঘৈণীয়ে

চেয়াৰচন আহিছে তেওঁলোকে অমেনক কেতিয়াও মই কিবা ন্যায় দিয়াটো মই দেখা নাই গতিকে মই এটা বস্তু আজি আপোনাৰ এই অনুষ্ঠানটোৰ জৰিয়তে কব বিচাৰিছো আমাৰ মহিলাসকলকো আমি যোগ্যতাটো একচুৱেলি প্ৰতিপন্ন কৰাত আমিও কৰবাত কিন্তু মানে নিজৰ কম্প্ৰমাইজ ক'ৰবাত কৰি থকাৰ কাৰণে একচুৱেলি চবেই যদি কম্প্ৰমাইজ কৰি আহি থাকে তেতিয়া আপোনাৰ যোগ্য়তা থকা কিছুমান মানুহ কেতিয়াবা আপুনি এই অনুষ্ঠানৰ জৰিয়তে মই কৈছো যে বেটী বচাও বেটী পঢ়াও এইবিলাক শ্লোগানটো কাৰ্যকৰী কৰিবলৈ হলে আন্তৰিকতাৰ কিন্তু দলৰ আপুনি কোনোখন কমিটিত আপুনি চাব প্ৰত্যেকটো দলৰে যিখন ক'ৰ কমিটি থাকে তাত এগৰাকী মহিলা ৰাখে এইটো মানে এইটো অতি দুৰ্ভাগ্যজনক আৰু মই কেতিয়াবা এনেকুৱা হয় পুৰুষসকলে ক'ৰবাত সবল মহিলাক ভয়ো কৰে নেকি সেইকাৰণে নেতৃত্বত আছিলে আহিব নোৱাৰে কাৰণ মহিলা এগৰাকীয়ে বহুতটা কাম একেলগে চম্ভালিব পাৰে পুৰুষ এজনে নোৱাৰে বুলি কোৱা নাই কিন্তু মহিলা এগৰাকীয়ে একেলগে ঘৰ সংসাৰ চলোৱাৰ পৰা চচাইটিত কাম কৰাৰ পৰা বহুত কাম একেলগে অসমত নিদিয়ে অসমত যি দুই এগৰাকীও কেতিয়াবা আহিছে তেওঁলোকক ৰাজনৈতিক ভাৱে হত্যাই কৰা হৈছে কেতিয়াও আহিব নিদিয়ে আৰু মই আপোনাক যদি অপ্ৰিয় হলেও সত্য় ৰাজনৈতিক জেগাত যদি মেণ্টৰ নাথাকে তেতিয়াহ'লে মহিলা উত্থানটো কিন্তু খুব ডাঙৰ এটা বিহ বৃহৎ মহিলা মহিলাক বহুত ক্ষেত্ৰত নকৰে শিক্ষাগত অৰ্হতাৰ যিটো কৈছে জামান ডাঙৰ শিক্ষাগত অৰ্হতা একমাত্ৰ জ্ঞানৰ পৰিচয় নহয় প্ৰথম কথা এইটো আমি মানি ল'ম যে ক'ৰবাত চাৰ্টিফিকেট থাকিলে যে জ্ঞানী হ'ব কিন্তু মিনিমাম নলেজ ৰাজনীতিৰ মিনিমাম নলেজ ইকনমিক্সৰ মিনিমাম নলেজ ছ'চিয়লজিৰ মিনিমাম নলেজ সেইটো প্ৰয়োজন গতিকে শিক্ষাটো কিমান দৰকাৰী বুলি ভাবে মই আকৌ কৈছোঁ দৰ্শকসকলক যে অশিক্ষিত মানে যে মূৰ্খ হয় সেই কথাটো নহয় শিক্ষাটো সাংসদৰ বাবে কিমান গুৰুত্বপূৰ্ণ নহয় প্ৰথম কথা তেখেতসকলে কৈছে শ্ৰদ্ধাৰ ব্যক্তিসকলে এতিয়া সংবি সংবিধানত যিবিলাক আইন প্ৰণেতা তেখেতসকলে কোনো স্পষ্ট নীতি নিৰ্দেশনা দিয়া নাই যে আনুষ্ঠানিক শিক্ষা কি হ'ব লাগে সাংসদৰ কিন্তু বৰ্তমান প্ৰেক্ষাপটত যদি আমি অসমৰ প্ৰসংগলৈ আহোঁ আপুনি দুহেজাৰ চৈধ্য চনৰ অসমৰ তিনিগৰাকী সাংসদ দশম শ্ৰেণীৰ উত্তীৰ্ণ পাছ আৰু সেইকেইগৰাকী সাংসদে ইতিমধ্যে কৈছে তেখেতসকলে যে তেখেতসকলৰ পাৰদৰ্শিতা বা সংসদত কোনো এটা কথাই ভালকৈ অসমৰ জ্বলন্ত সমস্যা উত্থাপন নকৰিলে কাৰণ কিয় তেখেতসকলে ছাত্ৰ অৱস্থাৰ পৰা ছাত্ৰ ৰাজনীতিৰ লগত জড়িত আছিলে তাৰ ফলস্বৰূপে তেখেতসকলে ক্ষমতাৰ প্ৰতি কেৱল লালায়িত গতিকে তেখেতসকলে কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা সমাপ্ত কৰিব নোৱাৰিলে গতিকে যদিও আনুষ্ঠানিক শিক্ষাৰ প্ৰয়োজনীয়তা আছে নাই সেইটো এটা খুব এটা প্ৰাসংগিক বিষয় হয়নে নাই মই নাজানো কিন্তু মই এই কথাটো স্বীকাৰ কৰোঁ যে সংসদত কিন্তু এম পি হিচাপে যোৱাৰ যিখিনি যোগ্যতাত কিন্তু অন্ততঃ স্নাতক হোৱাটো প্ৰয়োজনীয় নিশ্চয় প্ৰয়োজনীয় কাৰণ আপুনিও এজন অধিবক্তা গতিকে আপুনি জানিবই যে আমাৰ অধিবক্তা অশ্বিনী কুমাৰ উপাধ্যায় তেখেতে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন কৰিছে আৰু তাত তেখেতে এইটো কথা উল্লেখ কৰিছে যে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতাৰ কথাটো আৰু যদি প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতাৰ কথাটো চোৱা যায় তেতিয়াহ'লে এতিয়া আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কাৰণে যিসকলে মনোনয়ন পত্ৰ দাখিল কৰিলে তেখেতসকলৰ বহুতে মনোনয়ন পত্ৰ দাখিল কৰিব নোৱাৰিলেহেঁতেন আজি কুইনুজা বাইদেউক ময়ো ব্যক্তিগতভাৱে পাইছোঁ তেখেতক মই শ্ৰদ্ধা কৰোঁ কিন্তু তেখেতক এতিয়া মই নাজানো তেখেতৰ ধৰক শিক্ষা বা তেখেতৰ সমাজত যিটো প্ৰভাৱ বা সেই সেইটোক লৈ অকণমান আজি বাইদেউ কৈছে যে হয় আজি বিজয়া চক্ৰৱৰ্তী বাইদেউ তেখেত যথেষ্ট শিক্ষিত আছিলে কিন্তু তেখেতৰ ওপৰতো মোৰ ক'ব লগা এটাই কথা আছে যে তেখেতে ইমান বছৰ ধৰি বিজেপিৰ লগত জড়িত তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে তেখেতে ইমান বা তেওঁ বিজয়ী হৈছে ইমান বছৰৰ কাৰণে তেওঁ সংসদ সাংসদ হৈ থকাৰ পিছতো এম পি হৈ থকাৰ পিছতো কিন্তু তেওঁ দ্বিতীয়

মানে সুখোজ দিবলৈ কাৰণ আজি আপুনি অসমৰ প্ৰসংগত যদি আহে আজি আপুনি সুস্মিতাদেৱৰ কথা হয় তেখেতৰ দেউতাকৰ জৰিয়তে যদিও আহিছে কিন্তু সুস্মিতাদেৱে নিজৰ এটা পৰিচয় কিন্তু বনাবলৈ কিন্তু তেখেত সক্ষম হৈছে আজি দুই হাজাৰ চৈধ্য চনত আপোনাৰ এনেকুৱা এখন মঞ্চতে বহি আমি কিন্তু গৌৰৱ গগৈ আৰু সুস্মিতাদেৱৰ কথা আলোচনা কৰিছিলোঁ কিন্তু আজি পাঁচ বছৰ পিছত কিন্তু আমি যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপত কিন্তু তেখেতসকলক পুনৰ আমি বিচাৰোঁ কাৰণ কিয় তেখেতসকলৰ পাৰদৰ্শিতা তেখেতসকলৰ আজি নেশ্যনেল মিডিয়া হওক যি ধৰণৰ তেওঁলোকে দেখুৱাইছে অসমৰ জ্বলন্ত সমস্যাবিলাক তাক আমি যদি আপুনি ভাৰতীয় জনতা পাৰ্টীয়ে যিসকল কেণ্ডিডেট ইতিমধ্যে মনোনয়ন দিছে তাতকৈ প্ৰদ্যুৎ বৰদলৈ সুশান্ত বৰগোহাঁই তেখেতসকলৰ স্থান কিন্তু অলপ হলেও উৰ্ধত বুলি কয় এইটো সেই কথাটো আমি ক'ব লাগিব এটা কথা কওঁ যে আজি আমাৰ বয়স পয়ত্ৰিশ বছৰৰ তলৰ আৰু সেই পয়ত্ৰিশ বছৰৰ যিসকল আৰু এইবাৰ ভোটাৰ সেই তেখেতসকলে ভাৰতবৰ্ষৰ দুশ বিৰাশীটা মানে লোকসভা সমষ্টি নিৰ্ধাৰণ কৰিব আৰু সেই নতুন ভোটাৰসকলে কিন্তু প্ৰজ্ঞা মেধাৰ ব্যক্তিত্ব থকা ব্যক্তিকে বিচাৰে আজি আমি এনেকুৱা মানুহ নিবিচাৰো বীৰে নিচিনা সাংসদ হিচাপে সেইকাৰণে মই ভাবো যে বিজেপি এই ক্ষেত্ৰত কাৰণ আজি মীৰা বৰঠাকুৰ বাইদেউ আছে মোৰ ব্যক্তিগত কোনো বাইদেউৰ লগত কথা নাই মই কোনো ৰাজনৈতিক দলতো নাই কিন্তু তেখেতক আজি উপেক্ষা কৰা হ'ল আজিতো বাইদেউতোতো লোকসভা সমষ্টি গুৱাহাটীৰটো খুব

নিশ্চিতভাৱে আজি যুৱ সমাজৰ এজন প্ৰতিনিধি হিচাপে মই এইটো আশা কৰিম যে শিক্ষাগত অৰ্হাটো অতি প্ৰয়োজনীয় আজিৰ তাৰিখত আৰু স্বাধীনতাৰ সময়ত যি আমাৰ কনষ্টিটিউচন মেকাৰছসকলে শিক্ষাগত অৰ্হনটো এইকাৰণে ৰখা নাছিলে সেই সময়ত আমাৰ শিক্ষাৰ হাৰ আছিলে ব্ৰিটিছে যেতিয়া ভাৰত এৰি গৈছিলে এইটিন পাৰ্চেণ্ট আৰু এতিয়া ছেভেণ্টি পাৰ্চেণ্ট আৰু এতিয়া আমি পঞ্চায়তৰ কাৰণে শিক্ষাগত অৰ্হাৰ নিৰ্ণয় কৰিছোঁ খুব ভাল পদক্ষেপ কিন্তু পঞ্চায়তৰ কাৰণে আমি শিক্ষাগত অৰ্হতা নিৰ্ণয় কৰি পেলাই কিন্তু যিসকলে আমাৰ দেশখন চলাব যিসকলে আমাৰ ৰাজ্যখন চলাব সেইসকলৰ শিক্ষাগত অৰ্হতা আজি আপুনি যদি কোনোবা মেট্ৰিকুলেট আণ্ডাৰ মেট্ৰিকুলেটে আপোনাৰ ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ চলাব ইনষ্টিটিউচনবিলাক চলাব গাইডেঞ্চ দিব কেনেকুৱা গাইডেঞ্চ দিব সেই প্ৰশ্ন আজি মোৰ মনত উদয় হয় গতিকে সেইটো এটা গুৰুত্বপূৰ্ণ বিষয় আজি অসমৰ সাংসদসকলৰ কথা ওলাইছে হয় জ্ঞান কৰিছে আৰু তেওঁৰ স্পীচ বিলাক মই পাৰ্লিয়ামেণ্টত চাইছো তেওঁ এটা অৰিটৰি স্কীল বা যিটো আহৰণ আৰু দলেও সেই ক্ষেত্ৰত তেওঁক আগবঢ়াই দিছে নেশ্যনেল লেভেলৰ স্পৰ্টছ পাৰ্চন কৰিছে সেইটো বিষয় মই আন দলত দেখিবলৈ পোৱা নাই অগপতৰ এটা জেনেৰেশ্যন নাইকিয়া হৈ গ'ল অসমত গৌৰৱ গৌৰৱে বা নেতা লাগিব সেই উচ্চ শিক্ষাৰে বিত্তমান প্ৰজ্ঞাপান সেই নেতা আগবঢ়াই দিয়াৰ সেই নেতাসকলৰ উচ্চ পৰ্যায়ৰ নেতাসকলৰ দায়িত্ব আছে তেওঁলোকৰ সেইটো আগবঢ়াই নিয়াৰ তেওঁলোক কিমান সফল হৈছে কিমান ইচ্ছুক সেই প্ৰশ্নবিলাক আজি আহিব কিন্তু আপোনাৰ আজি হয় হেভী ৱেট কেন্দ্ৰিয়ে অসমৰ মই অসমত তেওঁলোকে হেভি ৱেইট কৰিছে আৰু এই কেন্দ্ৰেট বিলাকৰ বিজেপিৰ হ'ব সেইটো কথা অনুমান কৰিবলৈ একো কঠিন নহয় মই আন এটা কথা আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিম আমি কৈছো সাংসদ বিলাকৰ যোগ্যতা হয় মই দেখিছো আপোনাৰ ৰাম প্ৰসাদ শৰ্মা ৰমেন ডেকা তেওঁলোকে মাত মাতিছিলে মাত যে মাতিলে সেইটো নহয় যিটো হৰাই চোনত মানে চৰ্চা কৰি আছে মোৰ ভিছনটো অকণমান দূৰত মই চাব বিচাৰো আমি এনেকুৱা কল্পনা কিয় কৰিব নোৱাৰো আমি এনেকুৱা ভিছনাৰী লিডাৰ যাৰ এক ভিছন আছে অসমখন সম্পৰ্কে অসমৰ অৰ্থনীতি অসমৰ অৰ্থনীতি যে আমাৰ ইয়াৰ পৰা টকা যদি অৰ্থৰ বহিগমন হৈ আছে আমি বেছিভাগ বস্তু আপুনি লক্ষ্য কৰক যিমান বস্তু কিনি আপুনি তাৰ এটা লাৰ্জ শ্বেয়াৰ বাহিৰৰ মাল্টিনেচনেল কোম্পানীত গুচি যায় আমি যদি অৰ্থ অসমক যদি আগুৱাই নিব লাগে আমি সেই ষ্ট্ৰেটেজি বনাব লাগিব যে আমাৰ টকাৰ অন্তৰ্গমন হ'ব লাগিব অৰ্থাৎ আমেৰিকাৰ পৰা ইংলেণ্ডৰ পৰা এনেকুৱা ষ্ট্ৰেটেজি কৌশল বনাব লাগিব যে আমাৰ উৎপাদিত সামগ্ৰী তাত মাৰ্কেট দখল কৰিব কৰি পেলাই তাৰ পৰা টকা উৎপাদন কৰিব আমাৰ বেংকত জমা থ'ব যেনেকে যে কেৰালা নিচিনা ৰাজ্যত আপোনাৰ আৰৱৰ পৰা পঁচপন্ন হাজাৰ কোটি টকা মাহিলী জমা হয় কাৰণ তাত আপোনাৰ টকা আহে তাৰ পৰা হিউমেন ৰিচৰ্চ আছে তাত আপোনাৰ অন্যান্য সামগ্ৰী বিলাক তাত এক্সপৰ্ট হয় এই পৰিক্ৰমা কিয় কৰিব নোৱাৰো অসমৰ জলকীয়া আমেৰিকা ছিংগাপুৰৰ মাৰ্কেট কিয় দখল কৰিব নোৱাৰে সেই অনুসৰি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ প্ৰগ্ৰেম আমি কিয় কৰিব নোৱাৰোঁ সেই ভিছৰী আমাক লিডাৰশ্বিপ আমাক লাগে আজি তাৰিখত

আৰু পাঁচ বছৰ পাৰিম সপোন দেখিব সেয়াও সন্দেহ আছে মই আকৌ কৈছোঁ যে সাংসদৰ নিৰ্বাচন হৈ আছে ক্ৰাইটেৰিয়া এইটো নহয় ডেফিনেটলি উন্নয়নমূলক কাম কাজ থাকিব কিন্তু সংসদত অসমৰ বিষয় সম্বন্ধে কিমান মাত মাতিছে সেইটো ক্ৰাইটেৰিয়া হ'ব শিক্ষাগতভাৱে তেওঁলোক কিমান অৰ্হতা সম্পন্ন সেইটো ক্ৰাইটেৰিয়া হ'ব আৰু ক্ৰাইটেৰিয়া হ'ব যে তেওঁলোকে সামাজিক ৰাজনৈতিক পৰিৱেশ সম্পৰ্কে কিমান জানে কেনেকৈ প্ৰেজেণ্ট কৰিব সেইটো গুৰুত্বপূৰ্ণ হ'ব আকৌ কৈছোঁ যে ঘৰত যায় জন্মদিন বেছিকৈ খাই চবৰে ঘৰত যায় গতিকে আমাৰ ভাল সাংসদ হ'ব এই কনচেপ্টটো অন্ততঃ মই অন্তত বিশ্বাস নকৰোঁ ৰাইজে কি কয় মই নাজানো সময় হৈছে বিৰতিৰ বিৰতিৰ পিছত উভতি আহিম দ্য বাৰ্ণিং টপিকলৈ বিৰতিৰ পিছত চৈধ্যজনক আমি নিৰ্বাচন কৰিম আপুনি মই মিলি নিৰ্বাচন কৰিম অসমক অসমক প্ৰতিনিধিত্ব কৰিব ৰাজনৈতিক দলসমূহে ইটো কৰিম সিটো কৰিম এইবিলাক প্ৰতিশ্ৰুতি চলি থাকিব ডিবেট চলি থাকিব হাল্লা চলি থাকিব আজি আমি অকণমান ব্যতিক্ৰমী প্ৰয়াস এটা কৰিছোঁ যিসকল কেণ্ডিডেট দিয়া হৈছে প্ৰাৰ্থী যিসকল দিয়া হৈছে সাংসদ হিচাপে কিমান যোগ্য আকৌ কৈছোঁ সংসদত যায় অসমৰ ভৱিষ্যত কিয় এওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে পাৰ্টি নহয় প্ৰাৰ্থীৰ কথা টেলিভিশ্যন স্ক্ৰীণত আমি কেইটামান ভিজুৱেলছো দি আছোঁ বাইক লৈ গৈছে সমদল কৰিছে ঠিকে আছে সেইখিনিলে কিন্তু সাংসদ হোৱাৰ যোগ্যতা কিমান আছে আমি যদি পশ্চিমীয়া দেশসমূহত চাওঁ এইখিনি মই সৰু এটা উদাহৰণ দিব বিচাৰিম পশ্চিমীয়া দেশসমূহত যাওঁ কোনো বাইক ৰেলীত কোনো মানে নমিনেশ্যন দিবলৈ নাযায় সাধাৰণতে মনে মনে এখন গাড়ীত গৈ নমিনেশ্যন দিয়ে কিন্তু তেওঁলোকৰ যিটো যোগ্যতা যিটো সংসদত তেওঁলোকৰ কথা কোৱাৰ শৈলী যিটো উপস্থাপন বিষয়বস্তু আমাৰ এই সাংসদে বাইক চলাই চলাই পিছফালে যে কি কৰিব সন্দেহ আছে নেকিবোৰ জামান ডাঙৰীয়া গোটেই বিষয়টো আমি যদি চাওঁ আকৌ আপুনি অতীতৰ কথা ক'লে চাৰি ডেফিনেটলি কেইজনমান সৌভাগ্যৱান মানে আমি সৌভাগ্যৱান যে আমাৰ সাংসদ আছিল কিন্তু এই টিকেট যেতিয়া দিয়া মই স্পেচিফিকেলি আপোনাক যে এই মানুহজনে সাংসদ হিচাপে কিমান পাৰফৰ্মেঞ্চ কৰিব সেইটো চোৱা হ'ব নে কিমান টকা আছে খৰচ কৰিব পাৰিব সেইটো চোৱা হ'ব মানে এই চোৱা বস্তুটো কি কি চোৱা বুলি লাগে আপোনাক আমি বিগত দিনত লক্ষ্য কৰিছো যে আগৰ ৰাজনীতি শৰত সিঙৰ দিনৰ গোলাবৰ বৰাৰ দিনৰ ৰাজনীতি তেওঁলোককো আমি পাইছো আৰু আজিৰ ৰাজনীতি গোটেই ৰাজনীতিটো যেনে অপৰাধীকৰণলৈ গুচি গৈছো কাৰণ টকাটোৱে আজিৰ দিনত মেইন হওক চাৰিখন হেলিকপ্টাৰ চলাব পাৰিছোঁ নাই গাঁৱে গাঁৱে যাব পাৰিছোঁ মানুহ হেলিকপ্টাৰ চাই বহুত দিছে কিন্তু নিৰক্ষৰ মানুহ টকা পইচা গৈছে মানুহক টকা পইচা দিছে নিৰক্ষৰ মানুহ জানে পাঁচ বছৰৰ ভিতৰত আমি আৰু একো নাপাওঁ এই যি ল'লোঁ ল'লোঁ এনেকুৱা মানসিকতাটো আছে আৰু যাৰ বাবে আমি দেখি ল'ব পাইছোঁ যে নিৰ্বাচনবিলাকত হয় কি দলীয়ভাৱে কিছুমান কথা থাকে প্ৰাৰ্থীজন যিমান চোকা নহওক ইয়াত ডক্টৰ ভূপেন হাজৰিকীয় হাৰি গৈছে তেনেকুৱা ধৰণৰ কথা কিছুমান কিছুমান আহে আজি ধৰি লওক এতিয়া এনেকুৱা এটা হৈছে যে আজি ইউ ডি এফ আৰু কংগ্ৰেছৰ এটা গোপন এলায়েঞ্চ হোৱা বুলি প্ৰকাশ পাই আছে বেছি আক্ৰমণ কৰিছে ভাৰতীয় জনতা পাৰ্টি তেওঁলোকৰ কথা হ'ল যদি ইউ ডি এফ আৰু কংগ্ৰেছ হয়তো আমাৰ প্ৰব্লেম হ'ব কলিয়াবৰ মঙ্গলদৈ মই আমাৰ প্ৰব্লেম হওঁ তেওঁলোকে কৈছে চবতে চিট দিব লাগে দিলে আমি সেই ভোটটো বিভাজন হৈ যাওক আৰু বিভাজন হ'লে আমাৰ সি যোন কানি যে নহওক যিকি ওলাই যাওঁ সি কথা ক'ব পাৰে কথা ক'ব নোৱাৰে ওলাই যাওক আজি সেইকাৰণে আজি আটাইতকৈ আক্ৰমাত্মক হৈছে বিজেপি বা তেওঁলোকৰ নেতা কাৰণ আমি আগতে ভাবিছিলোঁ হয় যে মুছলমানৰ তেজ গুজৰাটৰ পানীৰে যায় নেকি মোদীৰ দেশত সেইটোতো আজিৰ বিজেপিৰ নেতাই তেতিয়া আমাক কৈ থৈছিল আমাৰ বহুত মানুহে বুজিছিল হয় মোদীৰ সেইকাৰণে গোটেই মানুহবিলাক ধাবিত হৈছিল বেলেগ দললৈ কিন্তু আজি সেই মানুহজনে যেতিয়া বিজেপিৰ দললৈ গ'ল বিশ্বাস মানুহে কাৰ ওপৰত কৰিব আজিমান আজি ইউ ডি এফ ৰিকগনাইজ ইউ ডি এফ ৰিকগনাইজ পাৰ্টি মানে নিৰ্বাচনী আয়োগৰ স্বীকৃতপ্ৰাপ্ত কংগ্ৰেছো বিজেপিও এ জে পিও এই চাৰিটা স্বীকৃতিপ্ৰাপ্ত দল ভোটাৰবিলাকৰ যাৰ ভোটাৰ লিষ্টত নাম আছে সেই বাংলাদেশী হয় নহয় সেইটো পিছৰ কথা ভোট চবেই দিব গতিকে কোনে কাক ভোট দি নিৰ্বাচিত কৰিব সেইটো ভোটাৰে দায়িত্ব ল'ব কিন্তু এতিয়া আজিৰ দিনত বাৰম্বাৰ আক্ৰমণ কৰি থকা আছে বিজেপি আৰু মানে ইউ ডি এফ আৰু কংগ্ৰেছৰ এই গোপন মেটেৰিয়েলটো আমি ইউ ডি পি এতিয়াও সমৰ্থক হ'ব নোৱাৰোঁ কংগ্ৰেছত শ্ৰাদ্ধ কৰা আটাইতকৈ বেছি যদি আমিয়ে কৰিছিলোঁ কিন্তু আজিৰ দিনত কিন্তু যদি নিৰপেক্ষভাৱে কথাখিনি কোৱা যায় তেতিয়াহ'লে আজি দেখিবলৈ পোৱা যায় যে ইউ ডি এফ আৰু চব সমষ্টি দিয়াৰ কাৰণে তেওঁলোকে ভোটা থাকো বা নাথাকো চবতে দিছিলে আৰু বিজেপিক বেনিফিট কৰিছে এইবাৰ তেওঁলোকে ভাবিছে যে ইউ ডি এফে যদি বাকী যেতিয়া তিনিটাক কাৰণ তেওঁলোকে তিনিটাই জিকিছিল তেওঁলোকৰ শক্তি নাই কিছু অঞ্চলত থাকে সেই অঞ্চলত তেওঁলোকে যোৱাবাৰ তিনিটা জিকিছিল এইবাৰ তেওঁলোকে তিনিটাকে টিকেট দিছে গতিকে সেইবিলাক আজিৰ দিনত এ জি পিৰ লগত যেতিয়া বিজেপিয়ে এলায়েঞ্চ কৰিলে এ জি পি কোনো আটাইতকৈ ঘৃণীয়ভাৱে আক্ৰমণ কৰিছিল এ জি পিটো কেবৰ বিৰোধিতা কৰি এ জি পি আমাকে ব্যৱহাৰ কৰিছিল তেওঁলোকৰ বুজাপৰা হোৱাৰ দুদিন আগত মই নিজে নলবাৰীত নগেন শৰ্মা স্মৃতি সভা কৰি আহিছো য'ত এ জে পিৰ এম এল এ আছিল এ জি পিৰ দলীয় নেতাসকল আছিল তেওঁলোকৰ সংগত আমি ভাষণ ৰাখিছিলোঁ লতাশিল খেলপথাৰত এ জি পি নাযাওঁ বুলি কয় কেবৰ সমৰ্থন বিৰোধিতা কৰিম বুলি কয় আমাক নি ভাষণ দিয়াইছিল গতিকে সেই এ জি পি নিশাৰ ভাগতে গৈ পেলাই তেওঁলোকে মানে যেতিয়া ৰঞ্জিত দাসে ক'লে কাণত ধৰি উঠা বহা কৰিব লাগিব আৰু লিখি দিব লাগিব আমি কেব সমৰ্থন কৰিম আমি কাণত ধৰাটো দেখা নাই হয়তো লিখি দিছে গতিকে তাৰপিছত তেওঁলোকে গুচি গ'ল তালৈকে গুচিটো গ'ল গ'লেই আগ্নালৈ সদৌখন ছাত্ৰ সন্থাৰ উপভাপতি হৈ থাকি আগ্নেখনলৈ তাৰ পিছদিনাখনে তেওঁ ৰিজাইন দি পুঠি তেওঁ আজি এ জি পিৰ এ জি পিৰ কেণ্ডিডেট হৈছে তাৰে বিজেপিয়ে যোৱাবাৰ ভাল ফাইট দিছিল হা এই মহন্ত বোলা জন আমাৰ কেশৱ মহন্ত যিটো বংশানুক্ৰমে আৰম্ভ হৈছে যোৱাবাৰ কেণ্ডিডেট মৃণাল শইকীয়া ভাল কেণ্ডিডেট আছিল এইবাৰ মৃণাল শইকীয়া বা বিজেপিৰ যিটো সংগঠন সেই সংগঠন নটচাট কৰিলে আজিৰ দিনত এ জি পি লোৱা কাৰণে বিজেপিৰ লোকচানত আহি গৈছে কাৰণ এ জি পিৰ লগত সংখ্যাগুৰু লগৰ সংখ্যালঘু ভোটাৰো আছে আজি সংখ্যালঘু ভোটাৰে বিজেপিৰ লগত যে বুজা পৰা কৰিলে সেই ভোটাৰখিনি আপুনি বিজেপি কিয় বিশ্বাস এতিয়া কৰিব আজি চাওক বিজেপিত যোৱা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত একমাত্ৰ এজনে ধৰ্মীয় সংখ্যালঘু আমাৰ বৰাক বেলিৰ পৰা আমিনুল ইছলাম জয়লাভ কৰিছিল তেওঁকতো চৌত্ৰিশ শতাংশ ধৰ্মীয় সংখ্যালঘু থকাৰ পিছতো তেওঁকটো মন্ত্ৰীত্ব নিদিলে এইবাৰ দহজন কেণ্ডিডেটত এজনতো সংখ্যালঘুক নিদিলে বৰঞ্চ ধৰ্মীয় সংখ্যালঘুৰ বিৰুদ্ধে যিটো আক্ৰাত্মক ভূমিকা তেওঁলোকৰ নেতাবিলাকে লৈ আছে গতিকে তেওঁলোকে ভয় খাই গৈছে আৰু খালি সেইকাৰণে তেওঁ আগন্তুক নিৰ্বাচনত অতি চাবলগীয়া হ'ব কাৰণ এটা এ জি পিয়ে বিজেপি কোনো সহায় কৰিব নোৱাৰে এ জি পি গান গৈ আছে অলৰেডি তেওঁলোকৰ এটা অস্তিত্ব নোহোৱা গতিকে বিজেপিয়ে এ জি পি লৈহে লোকচানটো হ'ল গতিকে এই গোটেই ফেক্ট

আজি উত্তৰ প্ৰদেশতে আজি মায়াৱতীয়ে আজি আপোনাৰ মুলায়ম সিং যাদৱৰ পাৰ্টীলৈ অখিলেশ যাদৱৰ পাৰ্টিলৈ যিটো এলায়েঞ্চ কৰিছে এইটো আনহলি অসমৰ দেখা গৈছে মানে দুটা কথা আছে দৃষ্টিৰ এটা হ'ল আপোনাৰ যিটো আইডিয়েলিষ্টিক পজিচন চাপ'জ কেব ৰিলেটেড কিছুমানৰ এটা পক্ষ আছে আন কিছুমান আন এটা পক্ষ আছে আৰু লাষ্টত আপোনাৰ দেখিব এটা মানে গাইডেড বাই চামৰ্ট অফ প্ৰেগমেটিজিম মোৰ এনেকুৱা লাগিছে পঢ়াটো এতিয়া ইউ ডি এফ আৰু কংগ্ৰেছৰ হয় গোপনে বুজাবুজি এটা কথা চৰ্চা দীৰ্ঘদিন ধৰি চলি আহি আছে আপোনাৰ আৰু তেওঁলোকৰ ভোটাৰৰ যিটো স্কুল সেই ভোটাৰ এখন স্কুলৰ আৰু বায় এন লাৰ্জ আপোনাৰ অগপ আৰু বিজেপিৰ এতিয়া এলায়েঞ্চ কি ধৰণে প্ৰভাৱিত কৰিব সেইটো যদি আমি বিশ্লেষণ কৰিবলৈ যাম আপোনাৰ তাৰ বহুত কথা আহিব এতিয়া তেখেতে কোৱা নিচিনাকে হয় মই এটা কথা এগ্ৰি কৰো যে এই এলায়েঞ্চটোৱে আপোনাৰ যেতিয়া ইউ ডি এফ এতিয়া কেণ্ডিডেট দিয়া নাই আজি কলিয়াবৰত নগাঁৱত বা মঙলদৈত মই ভাবো প্ৰভাৱ পেলাব বিজেপিয়ে এটা মঙলদৈ সমষ্টিত নগাওঁ সমষ্টিত নতুনকৈ ষ্ট্ৰেটেজি বনাব লাগিব প্ৰত্যাহ্বান আহিব তেওঁলোক কেনেকৈ বি পি এফৰ চাৰিটা সমষ্টিত এম এল এ আছে এতিয়া বি পি এফৰ কেণ্ডিডেট নাই কিন্তু আপোনাৰ যিটো ইউ পি পি এল যিটো প্ৰমোদ বড়ো সমৰ্থিত আৰু আপোনাৰ এন ডি এফ বি সমৰ্থিত তেওঁলোকে এটা কেণ্ডিডেট প্ৰজেক্ট কৰিছে প্ৰদীপ দৈমাৰী গতিকে বড়ো ভোটাৰ যদি একাংশ কাটি লৈ যায় আৰু ইপিনে আন এটা ফেক্টৰ সেইটো ফেক্টৰ হয়তো এতিয়া পাব্লিক ডিছকচত অহা নাই ঙিয়া সমষ্টিত প্ৰবীণ ভাই টগাৰিয়াজিৰ পাৰ্টিৰ মই মঙলদৈ সমষ্টিত কৰিছো নিজে মই গম পাওঁ প্ৰভাৱ আছে ওদালগুৰিটো আছে মংগলদৈতো আছে যদি কিছু ভোট কাটি দিয়ে আৰু আন এটা ফেক্টৰ আছে ভূৱনেশ্বৰক কইতা কিছু ইমচনেল ভোটাৰ যিহেতু লোকেল নিজৰ সমষ্টি ৰঙিয়া সমষ্টিটো ৰঙিয়া সমষ্টিৰ নিজৰ সমষ্টি গতিকে তাত আবেগিক ভোট কিছু পাব নহয় নহয় এই যিটো প্ৰব্লেম যিটো বিজেপিয়ে কৈছে যে এইটো ভুল হৈছে ফাউল হৈছে এই ফাউল বুলি ভাবে নেকি আপুনি ধৰি লোৱা হ'ল কংগ্ৰেছ আৰু এ ডি এফৰ গোপনে হৈছে দেখা দেখি কি হৈছে এইটো ফাউল প্লে নেকি এইটোতো নৰ্মেল প্লেন এতিয়া মই ভাবো এইটো এটা ক্ষমতা সৰ্বচ্চ ৰাজনীতি এটা বহি প্ৰকাশ ক্ষমতা সৰ্বোচ্চ ৰাজনীতি সমীকৰণবিলাক কৰিছে এতিয়া ইউ ডি এফে কৰিছে কংগ্ৰেছে কৰিছে সেইটো সেইটো ৰাজনীতিটো সেইটোৱে কিন্তু এতিয়া আপোনাৰ যদি আপুনি আইডিয়েলিষ্টিক পাৰ্চেক্টিভৰ পৰা চাব যায় তেতিয়াহ'লে সেইটো আপোনাৰ হয় অসমীয়া জাতীয়তাবাদী ৰাইজে আপোনাৰ অগপত ভাল পোৱা ৰাইজেও বা অসমৰ ভাৱাপন্ন ৰাইজ সেই ৰাইজে ইউ ডি এফক গ্ৰহণ নকৰে সেইটো স্পষ্ট স্পষ্টীকৰণ দিছে আমাৰ কোনো মিত্ৰতা নাই কাৰণ তেওঁলোকে জানে যে যদি ইউ ডি এফলৈ তেওঁলোকে প্ৰকাশ্যে গুচি যায় অসমীয়া জাতীয়তাবাদী ভোটাৰে কিন্তু আজি আপোনাৰ গ্ৰহণ নকৰিব সেই সেই এংগুল এটা আছে আপোনাৰ কেনেকুৱা এংগুল এটা আজি চাওক কংগ্ৰেছে গুৱাহাটী সমষ্টিত অসমীয়া জাতীয়তাবাদী

যদি সিংহ ভাগ যদি কংগ্ৰেছৰ পিনে ধাবমান হয় তেতিয়াহ'লে আপোনাৰ বিজেপিৰ সন্মুখত নিশ্চয় নিশ্চয় প্ৰত্যাহ্বান হ'ব আৰু ইয়াৰ মাজতে এটা নাম ভাল নাম ক'লে আমি বিৰতিৰ পিছত সেইটো কৰিম যে ইণ্ডিপেণ্ডেণ্টলি এজন কেণ্ডিডেট উঠি ধৰক উপমেন্দ্ৰ হাজৰিকা মই আকৌ কৈছোঁ যে এংকৰ হিচাপে মই কাকো সমৰ্থন বা বিৰোধ কৰিব নোৱাৰোঁ তেওঁ গুৱাহাটী সমষ্টিৰ পৰা উঠিছে তেওঁৰ যদি ট্ৰেক ৰেকৰ্ড চাওঁ যথেষ্ট ভাল আৰু জ্ঞানী আৰু গুণী ব্যক্তি তেওঁ যদি ট্ৰেক ৰেকৰ্ডৰ পৰা আকৌ কৈছোঁ চাওঁ গতিকে ইণ্ডিভিজুৱেলী লোকসভা কভাৰ কৰাটো কিমান সহজ আৰু ৰাইজে কিয় গ্ৰহণ নকৰে সাধাৰণতে নিৰ্দলীয় প্ৰাৰ্থীক বিৰতিৰ পিছতো উভতি আহিম উভতি আছো বিৰতিৰ পিছত পাৰ্টী নহয় প্ৰাৰ্থীসকলৰ কথা পাতি আছো কি কি ক্ৰাইটেৰিয়া লাগে কি কি অৰ্হতা হ'ব লাগে আৰু ভাল সাংসদ হ'বলৈ এওঁলোকৰ গুণ আছে নাই আমি আজি চালি জাৰি চাই আছো পাঁচগৰাকী বিশিষ্ট অতিথি আছে প্ৰত্যেকে নিজৰ দৃষ্টিভংগীৰে বিশ্লেষণ কৰাৰ চেষ্টা কৰি আছে যিটো মণি বৰা ডাঙৰীয়া আপোনাৰ ওচৰত আহিব বিচাৰিছো এইবাৰ এতিয়াই কথা হ'ল যে আমাৰ গুৱাহাটীৰ বিজেপিৰ সাংসদ মানে প্ৰাৰ্থীগৰাকীৰ কথা ওলাইছে এতিয়া কথাটো হ'ল প্ৰাৰ্থীগৰাকী ভুল নহয় দলে কি তেখেতক দিছে আজি বীৰেণ সিং ইংটি তেখেত যিকোনো মানুহৰ এটা প্ৰাৰ্থী তাৰ যিটো সদস্য তেওঁ প্ৰাৰ্থিত্ব বিচাৰেই পাৰে কিন্তু দলীয় নেতৃত্বই দিবহি নালাগে বীৰেণ সিং ইংটিক কিয় দিলে আমি বীৰেণ সিং ভুলটো বীৰেণ সিং ইংটি বা কুইনো যোৱা নহয় ভুলতো দলীয় নেতৃত্বৰ তেওঁলোকে আজি এতিয়া বংশবাদৰ কথাটো আহিছে বংশবাদৰ কথাটো এতিয়া চোৱা গৈছে যে বিজেপিত আৰু কংগ্ৰেছত যদি চোৱা যায় কংগ্ৰেছত হাইকমাণ্ডৰ কথাটো আহে কিন্তু আমি অসমৰ ক্ষেত্ৰত দেখা পালোঁ যে বীৰেণ সিং ইংটি বা আমাৰ বেলেগ যিসকল সাংসদ আছে তাৰ তুলনাত গৌৰৱ গগৈ আৰু সুস্মিতাদেৱৰ পাৰফৰ্মেঞ্চ ভাল পাৰফৰ্মেঞ্চ ভাল আৰু গৌৰৱ গগৈটো মই যথেষ্ট প্ৰথমবাৰৰ কাৰণে সাংসদ হৈ পেলাই তেওঁ যি ধৰণে অসমৰ সমস্যা লৈ বা দলীয় সমস্যা লৈ বা কেবক লৈ পেলাই যিধৰণে সংসদৰ মজিয়াত কথাবোৰ কৈছে আনকি কেইবাটাও ৰাষ্ট্ৰীয় নিউজ চেনেলত যিধৰণে তেওঁ ভিতৰত অংশ লৈছে আৰু আটাইতকৈ তেওঁ সফল হৈছে তেওঁ নিজৰ কথাখিনি সবলভাৱে ক'ব পাৰিছে এতিয়া কথাটো হৈছে কি যে আমি এইবাৰ যিসকল প্ৰাৰ্থী হিচাপে থিয় হৈ পৰিছে তাত আমি শিক্ষাগত অৰ্হতাৰ কথাটো আহিব কিন্তু শিক্ষাগত অৰ্হতাটো এজন ৰাজনৈতিক নেতাৰ কাৰণে সকলো শেষ নহয় এজন শিক্ষাগত অৰ্হতা থাকেত কলেজ শিক্ষক হ'ব পাৰিব তাৰ কাৰণে তেওঁ যোগ্য হ'ব পাৰে কিন্তু শিক্ষাগত অৰ্হতা থাকিও এজন কিন্তু ভাল সাংসদ বা ৰাজনৈতিক তেওঁ যদি ইগ' থাকে গৌৰৱ গগৈক আগৰবাৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া কংগ্ৰেছ এৰিছিল মূল কথাটো কৈছিল যে এইবিলাক কংগ্ৰেছত বংশবাদ চলে ডেফিনেটলি চলে কংগ্ৰেছত বংশবাদ আপত্তি নাই কিন্তু আমি যদি চাওক ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো বংশবাদ আমি অসমৰ ক্ষেত্ৰতো বিজয় চক্ৰৱৰ্তী আৰু সুমন এনে বহু আছে অসম গণ পৰিষদতো আঞ্চলিক দল এটা কলিয়াবৰত মণিমাত ইমান কেণ্ডিডেট মই আপোনাক কৈছো যে নাটকীয়ভাৱে আগদিনালৈ আছোত আছিল আগদিনালৈ আছোত আছিল নিশা আছু ত্যাগ কৰি পিছদিনা ৰাতিপুৱা তেওঁ কেণ্ডিডেট এই বংশবাদটো আচলতে এতিয়া আৰু কেৱল আপুনি কংগ্ৰেছক সমালোচনা কৰিলে নহ'ব যে চব বংশ এতিয়া অগপৰ শেষ হোৱাৰ মূলটো হৈছে বংশবাদ আপুনি অগপৰ চৰকাৰৰ দ্বিতীয়টো কাৰ্যকাল চাওক প্ৰফুল্ল মহন্তত সেই কাৰ্যকালত জয়শ্ৰী মহন্তক নগাঁৱৰ পৰা সাংসদ কৰিব বিচাৰিছিলে কৰিছিলে তাৰপাছত ৰাজ্যসভাৰ টিকট দিব বিচাৰিছিলে মহিলা পৰিষদ সভানেত্ৰী কৰিছিলে সেই সময়ত পৰিয়াল তন্ত্ৰ আমি বহুত লিখিছিলো তেতিয়া আমি জে জেলত সেই সময়ত মানে প্ৰফুল্ল মহন্ত মুখ্যমন্ত্ৰী দলীয় সভাপতি হৈ পেলাই যিধৰণে অগপত মানে এইটো কংগ্ৰেছতকৈ ভয়ংকৰ হৈছিলে কংগ্ৰেছৰ অন্তত দলীয় কৰ্মী বা সংবাদ মাধ্যমৰ সমালোচনাৰ কাৰণে সেইধৰণৰ দমন প্ৰিয়নটো তৰুণ গগৈ কাৰ্যকালত অনা নাছিলে কিন্তু প্ৰফুল্ল মহন্ত চৰকাৰৰ কাৰ্যকালত সংবাদ মাধ্যম আৰু দলীয় কৰ্মীৰ সেইখন বৌ ফৰ্চ বুলি এটা ওলাইছিলে সংবাদ মাধ্যমে দিবলগীয়া হৈছিলে সেইটো জয় শ্ৰী মহন্তৰ ফৰ্চ আছিলে আজি কথাটো ওলাইছে যে বংশবাদৰ পিছৰ সিদ্ধান্ত মিডিয়াত কৈছে যে এজন মহন্তই বংশবাদ কৰি পেলাই অগপ শেষ কৰিলে আনজন কলিয়াবৰীয়া ভাতৃক ৰাজনৈতিক প্ৰতিষ্ঠা কৰিবৰ কাৰণেই অগপই আজি বিজেপিৰ লগত এৰাঞ্চ কৰিবলগীয়া হ'ল দুইটা আপুনি চাওক এতিয়া তেখেতসকলে কংগ্ৰেছৰ কথা কৈছে যে আমি কোনো ৰাজনৈতিক দল নহয় দুহেজাৰ চৈধ্যৰ আগত বা দুহেজাৰ ষোল্লৰ আগত কংগ্ৰেছৰ আটাইতকৈ দুৰ্ঘগ্ৰ সমালোচক হিচাপে যি কেইজন আমি যে যিটো দলে পোন্ধৰ বছৰ চৰকাৰ কৰিছিলে সেই দলটোক আমি আৰু যি দল নিৰ্বাচন আয়োগে স্বীকৃতি দিছে যি সেই দলটোৰ লগত কোনোবা তেওঁৰ লগৰ লগত অস্পৃশ্য বুলি আমি ক'ব নোৱাৰোঁ সেইটো মিছা কথা সেইটো এটা এটা বিজেপি দলে এটা প্ৰচাৰ বুলি ক'ম মই বুজেনে যে কংগ্ৰেছৰ লগত ইউ ডি এফৰ এটা আন হ'লি বা কেনেকুৱা দল আৰু দুইটা ভাৰতীয় সংবিধানক শপত খাবলৈ তেওঁলোকে ৰাজনীতি কৰিছে য'ত এ জি পিৰ মানে অসম আন্দোলনৰ বিৰোধ কৰা বাওঁ মৰ্চাৰ লগত অগপই প্ৰফুল্ল মহন্তই য'ত ইয়াত চৰকাৰ কৰিছিলে অসমত বা আমাৰ ছাৰ বা চি পি আইত মন্ত্ৰী হৈছিলে প্ৰমোদ গগৈ চি পি এমৰ সমৰ্থনলৈ চৰকাৰ কৰিছিলে জ্যোতি বসু জ্যোতি বসুৰ লগত সম্পৰ্ক স্থাপন কৰিবলগীয়া হৈছিলে গতিকে সেই দল সেই অগ অগপয় যদি কৰিব পাৰে কওঁ বিৰতিৰ সময়ছোৱাত মই আপোনালোকৰ ওচৰলৈ আহিম যে বহু ক্ষেত্ৰত জিলা পৰিষদত বিজেপি আৰু সক্ষমতা নাই কাৰণে কংগ্ৰেছটো অস্পৃশ্য নহয় পলিটিকেল ৰাজনৈতিক দল আৰু আজিৰ তাৰিখত শক্তিশালী বিজেপিক আটাইতকৈ গোটেই ভাৰতবৰ্ষৰ কাৰণে যোৰহাটৰ কথা ওলাইছে বাতৰিকে ওলাইছে যে বিভিন্ন ঠাইত গৈ পেলাই যে ট্ৰাকে ট্ৰাকে সুৰা হেৰি কৰিছে সেই সুৰা আৰু ধন বিলাই পেলাই জিকিব পৰা নিজে পৰিৱেশ এটা সৃষ্টি নিশ্চয় আৰু ৰাইজেও আজিকালি মই ভাবো অন্ততঃ সচেতন ধন ধন লওক আপত্তি নাই কোনোবাই যদি দিছে মোৰো কবলগীয়া নাই কিন্তু ভোটটো আপোনাৰ বিবেক মতে দিয়ক সেইটো ডাঙৰ প্ৰশ্ন হব বিৰতিৰ পিছতো উভতি আহিম প্ৰাৰ্থীসকলৰ বাইদেউ আপোনাৰ ওচৰত আহিব বিচাৰিছো বিৰম্বনা ইতিমধ্যে কোৱা হ'ল অপশ্যন কি থাকি যায় আকৌ মই কৈছো যে ৰাইজে যাতে ভোট দিব নাযায়ে চব সাংসদ তেনেকুৱা অপশ্যন নিশ্চয় আছে আৰু নোটা ভাল অপশ্যন আছে সেইটোৱে কিবা এটা প্ৰতীকচিহ্ন সুযাব পাৰে নেকি কিবা এটা উপায় হ'ব পাৰে নেকি মই নোটাত যাবলৈ নিদিওঁ আপুনি যিসকল কেণ্ডিডেট আছে তাৰ ভিতৰতে বাচিব লাগিব ভাল বেয়াটো তাৰ ভিতৰতে বাচিব লাগিব গতিকে ৰাইজৰ ওচৰত এটা আজি আমি আহ্বান জনাম এখন যিবিলাক বিগত অসমৰ সাংসদে এখন আদৰ্শ গাওঁ বনাব নোৱাৰিলে পাঁচ বছৰত গতিকে তেওঁলোকে সমষ্টি আৰু কি বনাব সেইটো ৰাইজে নিৰীক্ষণ কৰিব লাগিব গতিকে দ্বিতীয়তে এতিয়া হৈছে যে নীতিহীন ক্ষমতা সৰ্ব নীতিহীন ৰাজনীতি গতিকে তাৰ মাজতে ৰাইজে মাজতে ভালটো বাচি উলিয়াব লাগিব কোন কম বেয়া সেইটো বাচি উলিয়াব লাগিব কাৰণ আপুনি চিষ্টেমত যাবই লাগিব নোটাত গৈ লাভ নাই নটাত যদি এক লাখ ভোট গুচি গল বাকী দুজনে যদি দেৰ লাখ দুই লাখত জিকি গল একো লাভ নাই নোটা ভোট খিনি পিছত কাউণ্ট নহয় সেইকাৰণে মই যে বেয়াৰ মাজতে ভাল ভাল বেয়াতে মানুহে খোলাব নোৱাৰিলে মই বেলেগ দলৰ কথা নকওঁৱেই পৰিৱৰ্তনৰ কাৰণে আহিছিল টন দুই কোটি আঢ়ৈ কোটি আপুনি বছৰত চাকৰি দিম বুলি আহিছিলে জাগিৰোদৰ পেপাৰ

মানে জয়ী হয় গতিকে অকল নেতাকে দোষী বনে নে আমাৰ ভোটাৰসকলৰ আৰু আপোচকাৰী সেইকাৰণে এটা কথা মই সেইকাৰণে কৈছোঁ যে এই আপোচকাৰী নেতাসকলক আমি সদায় সংসদলৈ পঠাই থকাতকৈ আমাৰ ৰাইজৰ দায়িত্বটো কি ৰাইজৰ দায়িত্ব নাই নেকি আমি পাঁচ বছৰ আমাৰ সমষ্টিত কি ডেভলপমেণ্ট হৈছে সেই কথাবোৰ একেবাৰে পাঁচ বছৰ আওকাণ কৰি আমি নিৰ্বাচনৰ আগত ক'ৰবাত মদৰ বটল এটা ক'ৰবাত পাঁচশ টকা ক'ৰবাত তেলৰ পইচা অকণমান এইখিনিতে যে আমি হাবু দাবু খাই উঠি যাওঁ এতিয়া কথা আহি এটকীয়া চাউল আপুনি চাউল দি কি কৰিব বিচাৰিছে এটকা চাউল দিব ৰাইজৰ হাতত বুটামটো আছে যোগ্য পাৰ্থীক বনাওক যাতে ভৰি চুই পেলাই যাতে ৰাজনীতি নকৰি সংসদত যাতে আজি আমি অকণমান এটা কথা কৈছো চাওক বানপানী ৰাষ্ট্ৰীয় সমস্যা হিচাপে আজি অসমৰ বানপানীক আনিব নোৱাৰিলে বিভিন্ন সমস্যা কেৱল মাত্ৰ পাঁচ কোটি এনেকুৱা এটা প্ৰজেক্ট চেণ্টাৰত দিব পাৰিলেনে যে এইটো এটা ড্ৰিম বনাইছো আমি আপুনি মমতা বেনাৰ্জীলৈ চাওকচোন আজি নেনু ক্ষেত্ৰত তেওঁ কেনেকুৱা এটা হেৰি লৈছিলে তেওঁ ৰেল মন্ত্ৰী থাকোতে তেওঁৰ দুটা ষ্টেচনত ৰেল ৰাখিব নোৱাৰিব বুলি কওঁতে তেওঁ চৰকাৰে সিলাই দিব ওলাইছিলে যে মোৰ তাত বিহাৰৰ সাংসদ আমাৰ যি হ'ল দুৰ্ভাগ্যবশতঃ আমাৰ কয় যে হাইকামাণ্ড আছে তেওঁলোকৰ হাইকামান্দ নাচে নেকি আমাৰ হাইকাম যিটো জিকি পেলাই সৰু এটা উদাহৰণ দিছো ৰাইজক বুজি পাব গিৰিৰাজ সিং অন্যতম নেতা বিজেপিৰ তেওঁৰ টিকেট জে ডি ইউৰ লগত যেতিয়া এলাইন্স হ'ল তেওঁৰ সমষ্টিটো সলাই দিয়া হল ক্ষুণ হৈ গল সেই সাহসটো আছে সেই নেতাসমূহ আমি যদি কওঁ তেওঁ ষ্ট্ৰং ষ্টেণ্ড লৈছে মই সেই চিটটো ভাল নাপাওঁ চাওক আজি পৰিৱৰ্তনৰ ক্ষেত্ৰত বিজেপিয়ে বাৰু এটা কথা দেখাই দিয়া নাই যে পাঁচজন সাংসদক তেওঁলোকে টিকেট নিদি এটা কথা তেওঁলোকে স্বীকাৰ কৰি লোৱা নাই যে আমাৰ পাঁচ বছৰত সাংসদে আৰু মই আকৌ কৈছো যে যুৱ প্ৰজন্মৰ ভোটাৰ কিন্তু যথেষ্ট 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 বুদ্ধিমান তেওঁলোকে ভোট কিন্তু হয় মই ভাবো প্ৰাৰ্থীগৰাকীৰ যোগ্যতা চাইহে দিব য়ং ভোটাৰৰ কেনে ভূমিকা হ'ব মই আপোনাক ইতিমধ্যে কৈছো অসমৰ সাংসদসকলৰ প্ৰেক্ষাপ্ৰটত কৈছো ডাঙৰ কথা হৈছে যে দুই হাজাৰ যিটো নিৰ্বাচন আছিলে তাত এশ ছাব্বিছটা বিধানসভা সমষ্টিৰ ঊনসত্তৰটাত বিজেপিয়ে সংখ্যাগৰিষ্ঠত পাইছিলে গতিকে আজি যুৱ ভোটাৰসকলৰ মই ইতিমধ্যে কৈছো যে যোৱাবাৰ আমাৰ আশী কোটি ভোটাৰ এঘাৰ কোটি ভোটাৰ আছিলে নতুন ভোটাৰ আৰু তাত আপোনাৰ টুইটাৰ কওক ফেচবুক কওক তেখেতসকলে বিজেপিয়ে পাইছিলে কিন্তু আজিৰ প্ৰেক্ষাপটত এতিয়া এই কথাটো যুৱ ভোটাৰৰ লগতে যদি আমি অসমৰ প্ৰেক্ষাপটৰ কথাটো কওঁ আপুনি ইতিমধ্যে কৈছে যে অসম গণ পৰিষদ আজি তামিলনাডুত এ আই ডি এম কেৰ হাততে বিজেপি তেখেতসকলৰ লগত এতিয়া হেৰি কৰিব লৈছে উত্তৰ প্ৰদেশত এছ পি বি এছ পি পুৰা তেওঁলোকেও আনকি আজি কি এটা স্থিতি লৈছে আপুনি জানে গতিকে আজি মানে এনেকুৱা যুৱ ভোটাৰসকল আচলতে আজি অসমৰ প্ৰেক্ষাপটত যদি কওঁ আজি তেত্ৰিশ হাজাৰ ক্ষুদ্ৰ উদ্যোগ বন্ধ হৈ গৈছে আজি নিবনুৱাসকলৰ কি অৱস্থা আজি যান্ত্ৰিক প্ৰতিষ্ঠানৰ পৰা স্নাতকোত্তৰ ডিগ্ৰীধাৰী হোৱাৰ পিছতো তেখেতসকলৰ চাকৰি নাই আজি আজি আপুনি সকলো ক্ষেত্ৰতে আজি ৰাজহুৱা খণ্ডৰ আপুনি উদ্যোগ চাওক বাইদেউ ইতিমধ্যে কৈছে জাগিৰোদৰ কাগজ কলৰ কথাটো গতিকে আজি আজি আমি যদি লোকসভা নিৰ্বাচনৰ কথা চাওঁ আজি সংখ্যাগৰিষ্ঠতা দুই হাজাৰ ষোল্ল চনৰ বিধানসভা নিৰ্বাচনত বিজেপিয়ে লাভ কৰিলে কিন্তু তেখেতসকলৰ আগৰ পৰাই কিন্তু লোকসভা নিৰ্বাচনত কিন্তু ফলাফল সদায় ভাল হৈ আহিছিলে বিধানসভাত যদিও তেনেকুৱা নাছিলে দুই হাজাৰ ষোল্লৰ আগত কিন্তু এইবাৰ এটা কথা কি আমি যদি এলায়েন্সৰ কথাটো কৈ আছো কিন্তু এইবাৰ এ আই ডি এফেতো তেখেতসকলে স্পষ্টভাৱে মুক্তভাৱে ঘোষণা কৰিছে গতিকে অলপ আগতে ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন তেখেতে কৈছিলে আপোনাৰ মঙ্গলদৈৰ কথাটোৱে ধৰক কৈছিলে এতিয়া মঙ্গলদৈ আপোনাৰ এনেকুৱা আছিলে যে তাতে আপোনাৰ যোৱাবাৰ ৰমেন টেকাই লাভ কৰিছিলে চাৰি লাখ চিৰাশী হাজাৰ তিনিশ সাতাপন্নটা ভোট আৰু কিৰিপ চলিহাদেৱে কংগ্ৰেছৰ বাইছ হাজাৰ ভোটৰ ব্যৱধানত বাইছ হাজাৰ আঠশ চৌৰাশীটা ভোটৰ ব্যৱধানত হাৰিছিলে কিন্তু এইবাৰ তাত এ আই ডি এফে লাভ কৰিব লাভ কৰিছিলে আকৌ ছয়সত্তৰ হাজাৰ প্ৰায় ভোট চৌসত্তৰ হাজাৰ ভোট গতিকে আপুনি গুৱাহাটীৰো যদি লোকসভা সমষ্টিত চাই এ আই ডি এফৰ কেণ্ডিডেটে এক লাখ সাত তেখেতে লাভ কৰিছিলে যদিও তিনি লাখৰ ব্যৱধান আছিলে কিন্তু সেইখিনি সময়ত বিজয়া চক্ৰৱৰ্তী আৰু কুইন যা যিটো আমি ব্য়ক্তি বিশেষে কওঁ তাৰ মাজত বহুত পাৰ্থক্য আছে গতিকে যুৱ ভোটাৰসকলে সদায় প্ৰজ্ঞা মেধা ব্যক্তিত্বক গুৰুত্ব দিয়ে সদায় এনেকুৱা এজন সাংসদ বিচাৰে যেনেকৈ আজি আমি কোনো কংগ্ৰেছ কোনো বিজেপিক নকওঁ আজি যদি মই নিৰপেক্ষভাৱে কওঁ আজি বাৰ হাজাৰ কোটিৰ যেতিয়া কথাটোৰ কাৰণে আজি পোন্ধৰ বছৰ কংগ্ৰেছক ওপৰে বিজেপিক অনা হৈছিলে গতিকে আমি সৰ্বানন্দ সোণোৱালদেৱৰ পৰা আৰু বহুত আশা কৰিছিলোঁ গতিকে সেই আশাবিলাক হয়তো কিমান দূৰ তেখেতে হেৰি কৰিব পাৰিব এইটো নিৰ্ধাৰণ কৰিব আৰু এইখিনিতে মই আপোনাক আৰু এটা কথা কওঁ যে মই শিক্ষিতৰ কথাটো কিয় কৈছো কাৰণ আমাৰ সাংসদ পুঁজিৰ চৈধ্যজন আমাৰ সাংসদে সেই সাংসদ পুঁজিৰ পুঁজিখিনিয়ে ভালকৈ ব্যৱহাৰ কৰিব নোৱাৰে তাৰ কাৰণে মই গুৱাহাটীৰ বহুত উচ্চ শিক্ষানুষ্ঠানৰ অধ্যাপক লগত মিলিত হৈছো তেখেতসকলে কৈছে যে কেনেকৈ কৰিব লাগে তেখেতসকলৰ নাই আৰু আপুনি আৰু ময়ো ব্যক্তিগত ভাৱে বহুত প্ৰশাসনিক বিষয়াক লগ কৰিছিলো তেখেতসকলে কি ধৰণৰ উত্তৰ দিয়ে যে আমি নিজে প্ৰশাসনিক আই এছ অফিচাৰ হোৱাৰ পিছত আমি থাকিব লাগে দশম শ্ৰেণী বা তেনেকুৱা ধৰণৰ সাংসদৰ লগত তেনেকুৱা ধৰণৰ বিধায়কৰ লগত গতিকে আমাৰ আমি সেই বিষয়বিলাক কিন্তু পৰ্যালোচনা কৰিব লাগে আৰু যদি আমি আমি যদি মানে আমি যদি তাৰ এটা পৰিৱৰ্তন বিচাৰো পৰিৱৰ্তনৰ ক্ষেত্ৰত আজি বাইদেউ যেনেকে কৈছে কাৰণ ষাঠিৰ পৰা সত্তৰ শতাংশ কৰে আৰু যিখিনি সকলোৰে প্ৰশ্ন আৰু চাৰিওফালে বংশবাদ ধন ধনতন্ত্ৰ এইবিলাক চলি আছে বিৰতিৰ পিছত উভতি আহি সেই সংশলে এ আকৌ কৈছো যে আবেগেৰে নহয় বিবেকেৰে ভোট দিলেহে আমি ভাল সাংসদ লাভ কৰিম আৰু অসমবাসীয়ে সেয়ে নিশ্চয় কৰিব বিৰতিৰ পিছত উভতি আহিম শেষ মন্তব্যে কিমান আমি অকণমান আঁতৰি গৈ ক'ব লাগিব এই কাৰণেই যে যোৱা নিৰ্বাচনৰ চৈধ্যৰ যিখন ভিজন ডকুমেণ্টছ বা তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিসমূহ যদি আজি নৰেন্দ্ৰ মোদীয়ে নিজেই পঢ়ি চাই তেওঁ নিজৰ সূত্ৰে নিজক নিদিয়ে কাৰণ যিমানখিনি তেওঁক ইতিমধ্যে ক দুই কোটি চাকৰি দিব মোক তেওঁক নিদিয়ে দুই নম্বৰ এলায়েঞ্চ সম্পৰ্কত আজি বিশ্বজিত জৈমাৰীয়ে কৈছে আজমল মুখ্যমন্ত্ৰী হ'লেও আমাৰ আপত্তি নাই আমি তাত সকলো থাকিম গতিকে এই এলায়েন্সসকলে তেওঁ আন হোলী এলায়েন্স অমুক এলায়েন্স যিবিলাক কথা কৈছে আজি ইউ ডি এফক অস্পৃশ্য কৰিবলৈ বিচৰা হৈছে মই কওঁ এটা ৰাজনৈতিক দলক এনেধৰণৰ আক্ৰমণ কৰা বিজেপিয়ে নিজৰ স্বাস্থ্যত কৈছে আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে আঠশ পঁচপন্নজন শ্বহীদ হোৱা বুলি সকলোৱে চিঞৰি পৰিছিল আঠশ পঁচপন্নজন শ্বহীদ হৈছিল এই শ্বহীদৰ কংগ্ৰেছে যিখন চুক্তি হৈছিল সেই চুক্তিখন আজি ভাৰতীয় জনতা পাৰ্টীয়ে নচ কৰিবলৈ যোৱাৰ পিছত সেই আঠশ পচপন্ন জন শ্বহীদক পুনৰ হত্যা কৰা হ'ল নে নাই আৰু তেওঁলোকে যি কেবৰ বিৰোধিতা কৰি গৈ তেওঁলোকক চৰকাৰে জনোৱা সন্মানৰ যিবিলাক পদক আছিল মানে ফলক সেই ফলক বিলাক বিজেপিৰ যিটো স্থিতি বা বিজেপিৰ যিটো ভিজন সেইটো অসমীয়া মানুহৰ কাৰণে অত্যন্ত ক্ষতিকৰ ইয়াতে যেনেকুৱা সাংসদে আমি নিৰ্বাচিত কৰি ন প্ৰথম কিয় তেওঁলোকে নাগৰিকত্ব সংশোধনী বিধেয়ক তেওঁলোকে অসম চুক্তি নস্বাদ কৰা

যেতিয়া বিহুত মাতিলে বহুত কেইখন মিটিং গলো মই সামৰ্থ অনুা দিছো মই এটা মিটিঙত মাতিলে মোক মই ক'লো যে মই ঠিক আছে মই ইমান টকা নাই মোৰ ঠিকা নকৰো দালালি নকৰো এক টকা ৰাজালালি নকৰো ভাৰত মাতা আই অসমীয়া সপক্ষে কৈছো অহাটো এতিয়া মই ক'লো যে মই দুই হাজাৰ টকা দিম

আমি কেবৰ বিৰোধিতা কৰিছিলো কেব বিৰোধিতা যদি অশুদ্ধ মোৰ ভোটাৰসকললৈ এটাই অনুৰোধ আমাৰ চৈধ্যটা সমষ্টিত তেখেতসকলে যিসকলক দিয়া হৈছে প্ৰাৰ্থিত্ব তাৰ ভিতৰত যিজন চবতকে শ্ৰেষ্ঠ যাৰ শিকা মেধা ব্যক্তিত্ব অন্তত আছে তেনেকুৱা এজন ব্যক্তিক প্ৰথমতে নিৰ্বাচন কৰক আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে সেইটোৱে ডাঙৰ কথা যে আমি ভোটাৰসকলো সেই ক্ষেত্ৰত বহুত সজাগ সচেতন হ'ব লাগিব আৰু গণতন্ত্ৰ জীয়াই ৰাখিবলৈ হ'লে প্ৰত্যেকজন ভোটাৰৰে এক দায়বদ্ধতা আছে আজিৰ সমাজতো উচ্চ শিক্ষিত মানুহে বহুত তেখেতসকলে এনেকৈ কয় যে ৰাজনীতিত যাব লাগিলেতো ধন বল বা বাহুবল লাগিবই অথবা বংশ মৰ্যদা কিবা থাকিবই লাগিব তেনেকুৱা কথা যেতিয়ালৈকে আমাৰ উচ্চ শিক্ষিত শ্ৰেণী

নলগত তাক বুটটো দিব কাৰণ যদি এনেকুৱা সমষ্টি বিশেষ হয় গতিকে ৰাইজে নিশ্চয় সিদ্ধান্ত ল'ব ভাল সিদ্ধান্ত ল'ব মই দীপক শৰ্মাই বিদায় লৈছো ধন্যবাদ